ikuti koran batil koran. Batil koran, batil koran. Jalan ikuti koran batil koran. Batil koran, batil koran. Bohong sarkar hai hai. Hai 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 hai. Hikka bivak hai hai. Hai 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 hai. কৈছো যে আমাৰ এখন স্কুল গুৰাই লাগিবই আমাৰ ইয়াত ইমান বিদস্তত জেগাত আৰু লৰা ছলি ইমান বাৰিখাত যাব নোৱাৰে আমাৰ হেৰি হিকন স্কুল 2 কিলোমিটাৰ দূৰ হয় লৰা ছলিখিনি যাব নোৱাৰে ৰাস্তা পদুলি বেয়া তাকে হেৰি শিক্ষামৰি ডাঙলে অনুৰ কৈছো যে আমাৰ এখন স্কুল গুৰাই দিব লাগিব প্ৰাথমিক বিদ্যালয় স্কুলখন তৰিবস্তিলৈ লৈ যোৱা হৈ গৈছে হেতু কাৰণে আমাৰ দাবী কৰিছো যে আমি শিক্ষামন্ত্ৰী আৰু আমাৰ মুখ্যমন্ত্ৰীলৈ আমি অনুৰোধ কৰিছো আমাৰ ইয়াৰ কোন কোন ল'ৰা ছোৱালীয়ে বানবাৰিকা বিধ্বস্ত হৈ আমাৰ ৰোহিতপুৰ দেউৰী গাঁৱত সেইটো কাৰণে আমি ইয়াৰ পৰা অহা যোৱা কৰিবলৈ বহুত অসুবিধা হয় আমাৰ যান জুৰি আমি পাৰ হৈ যাব লাগে নাৱৰ পৰা বানবাৰী টাইমত আমি যাব লাগে কোন কোন ল'ৰা ছোৱালী সিহঁতে কেনেকৈ যাব সেইটো কাৰণে আমাৰ শিক্ষামন্ত্ৰীলৈ আমি অনুৰোধ কৰিছোঁ যে আমাৰ স্কুলখন ৰিটাৰ্ণ ইয়ালৈ আমাক আনি দিব লাগে ইয়াৰ পৰা যেনেকৈ লৈ গৈছিলে এনেকৈ আমাক ঘূৰাই দিব লাগে যদিও আমাৰ ইয়াত মাষ্টৰ যদি বেছি হৈছে 5 আছে শিক্ষক তেওঁ আমাৰ শিক্ষক আমাক 5 নালাগে 2 দিলেও হ'ব কিন্তু আমাৰ ল'ৰা ছোৱালী আমি ইয়াৰ পৰা দিয়াটো দিব নোৱাৰিম আমি ইয়াৰ পৰা ল'ৰা ছোৱালীক তাৰ কাৰণে আমি অনুৰোধ কৰিছোঁ যে আমাৰ শিক্ষামন্ত্ৰীলৈ আমাৰ ৰাইজৰ সকলোকে মুখলৈ চাই মেলি ৰাইজে আমাক মানে আমাক ঘূৰাই দিব লাগে শিক্ষামন্ত্ৰীয়ে ফোনৰ আৰু আমাৰ ৰাস্তা একেবাৰে বেয়া ডাঙৰ মানুহ অহা যোৱা কৰিবলৈ বহুত বেয়া হৈ আছে ৰাস্তা ঘাট সেইটো কাৰণে আমি দাবী কৰিছোঁ যে আমাৰ কণ কণ ল'ৰা ছোৱালী সিহঁতে কেনেকৈ যাব সেইটো কাৰণে আমালৈ অনুৰোধ কৰিছোঁ আমি শিক্ষামন্ত্ৰীলৈ আমাক যেনে তেনে দয়া দৃষ্টি কৰি মেলি আমাক দিব লাগে স্কুলখন।